নমস্কার আপোনালোকে চাই আছে ইউটিউবত আসামিজ মিক্সাৰ এইটো যথেষ্ট জনপ্ৰিয়তা লাভ কৰিছে আসামিজ ইউটিউব চেনেল ওকে বাইদেউ এটা কথা আপোনাক মই সুধিব বিচাৰিম মোক এটা মোৰ সুধিব লগা আছে আৰু অডিয়েঞ্চৰ দুগৰাকী মানে মোক ৰিকুৱেষ্ট কৰিছিলে যে হিমা দাসে আপোনাৰ অলপতে ইমান নাম কৰিছে গোটেই পৃথিৱীতে গোটেই ভাৰততে চ' এই ক্ষেত্ৰত আপুনি কি ক'ব কেনেকুৱা অনুভৱ কৰিছে মোৰ আচলতে তেজৰ সম্পৰ্ক নহ'লেও একেবাৰে মঙহৰ সম্পৰ্ক যেন লাগিছে কাৰণ হিমাই যেতিয়া দৌৰে বা আমাৰ ওচৰতে নামঘৰটো আছে তাতো আমি নামঘৰত ভাবিছোঁ বা মই মনে প্ৰাণে ভাবিছোঁ হিমাই যেতিয়া দৌৰিছে মোৰ যে নিজৰ ছোৱালীজনী মোৰ ডাঙৰ ছোৱালী অভিনয় কৰোঁতে মোৰ যেনেকুৱাকৈ একেবাৰে বুকুখন টপ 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 কৰে ছোৱালীজনীয়ে অভিনয় কৰোঁতে একেবাৰে নিজৰ মাতৃসুলভ ভাৱেৰে মই আশীৰ্বাদ দিছোঁ সঁচাকৈ গৌৰৱান্বিত হৈছোঁ আৰু এটা গৌৰৱান্বিত হৈছোঁ মই আজি ৰাতিপুৱাও চবৰে আগতে কৈছোঁ এখেতৰ আগত কথা পাতিছোঁ হিমা দাস চেতনা দাসৰ ভনীয়েক বুলি ক'বলৈ বেয়া নাপাওঁ মই মোৰ জীয়াৰী বুলি ক'বলৈকো বেয়া নাপাম কাৰণ অসম মুলুকৰ বাহিৰলৈ গ'লে হিমা দাসৰ বায়েক বুলি মই খুব গৌৰৱ কৰিব পাৰিম চেতনা দাস বুলি মোৰ খুব ভাল লাগিছে অত্যন্ত ভাল লাগিছে যে মোৰ বুলিয়েই নহয় আমি ভাৰতবাসী অসমবাসী সকলোৱে গৌৰৱান্বিত আজি হিমা দাসক লৈ আৰু এটা মোক কুৱেশ্যন সুধিব দিছে আপোনাৰ জুবিন গাৰ্গৰ বিষয়ে জুবিন গাৰ্গৰ বিষয়ে আপোনাৰ অকণমান ক'লে ভাল পাম অডিয়েঞ্চৰ পৰা কুৱেশ্যন কৰিছে জুবিন দাৰ বিষয়ে আপুনি কি ক'ব তেওঁৰ সংগীত বা তেওঁৰ পাৰ্চনেল ব্যক্তিত্বৰ ওপৰত নহয় জুবিনো খুব ভাল ল'ৰা জুবিনহঁতেও কিমান বিশ্বৰ দৰবাৰত তেওঁলোকৰ নাম গৈছে বা আজিকালি জুবিন গাৰ্গ বুলি ক'লে চবেই জানে জুবিনক মই একেবাৰে বাজানা বজাই থকা অৱস্থাৰ পৰাই পাইছোঁ আৰু জুবিনে যলৈকে আহ্বান জনাইছে আমি প্ৰায়ে বানপানীৰ কাৰণে পইচা তুলিবলৈ যোৱা বা তেনেকুৱাকৈ বহুবিলাক অনুষ্ঠান প্ৰতিষ্ঠানত পাইছোঁ মই বৰ আশাবাদী ভাল পাওঁ নিজৰ পুত্ৰৰ নিচিনাকেই লাগে বা বাইদেউ বুলি সন্মান কৰে সদায় ভালে হঠাৎ তাৰ কিছুমান কথা সেইটো অৱশ্যে ক'ব নোৱাৰি এজন নাট্যকাৰ আছিলে এজন নাটক ভালপোৱা মানুহ আছিল যেনে কেলিগুলা সেই কেলিগুলা কেমুৱে ৰচনা কৰা কেলিগুলা বিখ্যাত যিজন কেলিগুলা মই এনেকুৱা ভাবোঁ যে জুবিনক মোৰ কেতিয়াবা কেলিগুলাই কৰা কামবিলাকৰ লগত যেন খুব সাদৃশ্য আছে তেনেকুৱা লাগে যে ক'বলৈতো ভাষাই নাই ইমান স্পষ্ট ইমান সুৰত গীত গায় ইমান সন্মোহিনী আছে যে চাই থাকিলে সেই সন্মোহিনী আমাৰ মই যেনেকৈ লগ পোৱা তাহানিতে কলাগুৰু বিশ্বৰা ভাদেউ নট সূৰ্য ফণি শৰ্মাদেউৰ লগত অভিনয় কৰোঁতে তেওঁলোকে যেতিয়া অভিনয় চাবলৈ পাইছিলোঁ তেওঁলোকৰ যেতিয়া গীত মাতবিলাকৰ লগত সহযোগী হৈ আছিলোঁ তেতিয়া লাগে যে আমাৰ সঁচাকৈ সোণৰ নিচিনা হীৰাৰ নিচিনা মুকুতাবিলাক অসমত আছে জুবিনো তেনেকুৱাই সুন্দৰ সুন্দৰ বহুত বহুত ধন্যবাদ থেংক ইউ